সকলোকে নমস্কাৰ বহুদিন ধৰি সামাজিক মাধ্যমত অলপ ইনএক্টিভ হৈ আছো স্বাস্থ্যজনিত সমস্যা বিভিন্ন কাৰণত আগৰ দৰে এক্টিভ হৈ থাকিব পৰা নাই তাৰ মাজতে বিশেষ এটা কথাৰ কাৰণে আজি লাইভ কৰিলো আৰু এই বিশেষ কথাটো ৰাজনীতিৰ লগত জড়িত নহয় অলপ বেলেগ আশা কৰিম কথাখিনি আপোনালোকে শুনাটো দৰকাৰী বুলি ভাবিছো আসলতে কথাখিনি কোৱাৰ আগত মই যেটো বিশেষ কাৰণত ভিডিওটো কৰিছো সেই বিশেষ কাৰণটো আপোনালোকক জনাই দিব বিচাৰিছো বিশেষ কাৰণটো আপোনালোকক দেখুৱাই দিব খুজিছো আসলতে বিশেষ কাৰণটো হৈছে এটো বুলু ফিল্ম সকলোৱে চাগে শুনিয়ে আছে নামটো বিভিন্ন কাৰণত বুলু ফিল্মৰ প্ৰসংগবোৰ একিদিন ভাইৰেল হৈ আছে কন্ট্ৰভাৰ্সিও হৈছে বহুত আৰু বুলু ফিল্মখনৰ বিষয়ে এটা হেপা আগৰ পৰাই আছিল কাৰণ প্ৰাক সিনে এৱাৰ্ডত দেখিছিলো বুলু ফিল্মে ইটোৰ পাছত হিটু এৱাৰ্ড পাবলৈ সক্ষম হৈছিল বেষ্ট ফিল্ম এৱাৰ্ড পাইছিল সিনেমাখনে আৰু হিমাংশু দা শংকু নিৰঞ্জন নাথ মহৰ্ষি তুহিন কাশ্যপ তেওঁলোকে বেষ্ট স্ক্ৰীন প্লে এৱাৰ্ড পাইছিল অভিনেত্ৰী আমাৰ প্ৰণামী বৰাবায়ে বেষ্ট সাপোৰ্টিং এক্টৰ ফিমেল পাইছিলে অপূৰ্ব বৰ্মনে বেষ্ট সাপোৰ্টিং এক্টৰ মেল এৱাৰ্ড পাইছিলে আৰু ইয়াৰ এটি গান আন্ধাৰৰ বুকুত গানটো লাহে লাহে মই লগাই থৈছো সাইডত এই গানটোৰ বাবে সাগৰ সৌৰভে এৱাৰ্ড পাইছিলে বেষ্ট লিৰিচিষ্টৰ আৰু পল্লৱ তালুকদাৰে বেষ্ট বেকগ্ৰাউণ্ড স্ক'ৰৰ এৱাৰ্ডো পাইছিলে গতিকে সিনেমাখন লৈ এটা কৌতুহল অৱশ্যই আছিল এৱাৰ্ড পোৱা সিনেমা তাতে নামটো অলপ কন্ট্ৰভাৰ্চিয়েল আৰু সেইদিনা এটা হিমাংশু প্ৰসাদ দাৰ মেছেজ পালো যে স্পেশাল স্ক্ৰিনিং আছিল জ্যোতি চিত্ৰবনত যোৱা শনিবাৰে স্পেশাল স্ক্ৰিনিং চাবলৈ মাতিছিলে আৰু সিনেমাখন চালো প্ৰথমতেই কওঁ সিনেমাখন 18 প্লাছৰ কাৰণে গতিকে 18 বছৰ তলৰ মানুহৰ বাবে সিনেমাখন উপযোগী নহয় আসলতে কিন্তু সিনেমাখন চাবলৈ যোৱাটো দৰকাৰী প্ৰথম যেটো শব্দ মনলৈ আহিব সেইটো হৈছে বোল্ড বহুত সিনেমাখন সাহসী এটা পদক্ষেপ বৰ্তমান অসমীয়া সিনেমাৰ জগতত আসলতে এটো অতি বেছি সাহসী পদক্ষেপ বুলি ক'ব লাগিব এনে এখন সিনেমা বনাবলৈ সাহস কৰিব পৰাটো হিমাংশু প্ৰসাদ দা আৰু গোটেই টিমটোলৈ আসলতে ধন্যবাদ দিব লাগিব কাৰণ অনাগত দিনত মই ভাবো যে এই সিনেমাখন ইতিহাসত থাকি যাব বিশেষ কাৰণত 18 প্লাছ মুভি যিবোৰ কথা সচৰাচৰ ঘৰত ইজনে সিজনৰ লগত পাতি থাকে বিশেষকৈ লৰাবোৰৰ মাজত পাতি থাকে তেনেবোৰ কথা সাহসেৰে উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে আৰু সমান্তৰালভাৱে সমাজৰ ছবিখন দেখুৱাইছে সমাজে কেনে পৰ্যায়লৈ মানুহক লৈ যায় কেনে এটা পৰিস্থিতিলৈ লৈ যায় এই কথাটো দেখুৱাইছে আৰু গতিকে মই ভাবো যে সিনেমাখন আইনা স্বৰূপ আমাৰ সমাজত আৰু প্ৰণামী বাৰ অভিনয় কি বুলি কম মানে ক'বলৈ ভাষা নাই প্ৰণামী বাৰ এটা সিন চোৱাৰ পাছত সিনেমাখন যেতিয়া শেষ হৈছিল বহুত দেৰিলে উঠিব পৰা নাছিলো থিয় হৈ আহিব পৰা নাছিলো কপি আছিলো আৰু বেষ্ট স্ক্ৰীন প্লেৰ এৱাৰ্ড কিয় পাইছে সিনেমাখন চালে বুজা যায় বেষ্ট মুভিৰ ফিল্মৰ এৱাৰ্ড কিয় পাইছে চালে বুজিব পাৰিব আপোনালোকে খালি সকলোকে এটা ৰিকুৱেষ্ট সিনেমাখন চাবলৈ যাওঁতে পিতৃ মাতৃৰ লগত নাযাব বা ঘৰৰ বয়োজ্যেষ্ঠ যাৰ কাষত আপোনালোকে অলপ অকৱাৰ্ড ফিল কৰিব পাৰে চালে তেওঁলোকৰ লগত নাযাব পিতৃ মাতৃ বা ডাঙৰ সকললৈ অনুৰোধ যে নিজৰ শিশু বা সন্তানৰ বয়সৰ কাৰোবাৰ লগত নাযাব সকলো বেলেগকৈ যাওক সিনেমাখন লগৰ লগত চাবলৈ বেছি ভাল মই অৱশ্যে স্ক্ৰীন প্লে চাওঁতে মই যেদিনা আচলতে স্পেশাল স্ক্ৰিনিং চাব গৈছিলোঁ মোৰ কাষত হিমাংশু প্ৰসাদ দাৰ মাতৃ বহি আছিলে অলপ চাই থকাৰ মাজতে অকৱাৰ্ড লাগিছিলে কিন্তু যেতিয়ালৈ সিনেমাখন শেষ হৈছিল সিনেমাখন শেষ হোৱাৰ পাছত উপলব্ধি কৰিছিলোঁ সিনেমাখনৰ নাম কিয় বুলু ফিল্ম কেৱল কন্ট্ৰভাৰ্সি কৰিবৰ বাবে নামটো নহয় সিনেমাখনৰ নামটোৱে বহুত অৰ্থ বহন কৰিছে কেৱল সমাজৰ এখন আসলতে আইনা বুলু ফিল্ম গতিকে আশা কৰিম খুব 9 ছেপ্টেম্বৰত ৰিলিজ দিব প্ৰত্যেকৰে ওচৰৰ হল ঘৰত গৈ আপোনালোকে সিনেমাখন চাওক আহক সকলোৱে কিয়নো ইমান সিনেমাখনক লৈ প্ৰতিদিনে কিবা নহয় কিবা ইস্যু ভাইৰেল হৈ আছে কিয়নো এই সিনেমাখনে ইটোৰ পাছত হিটু এৱাৰ্ড আজুৰি আনিছিল
কিয়নো ইমান কণ্ট্ৰভাৰ্চি হৈছে জানিবৰ বাবে চিনেমাখন চাবই লাগিব আৰু চোৱাৰ পাছত এটা কথা স্পষ্টকৈ ক'ব পাৰোঁ ৰিয়েলিটি দেখিব আমি যিবোৰ আজিকালি ৱেব ছিৰিজত চাই থাকোঁ হিন্দী চিনেমা বলিউড হলিউডৰ মুভিত চাই থাকোঁ সেই ৰিয়েলিটিবোৰ অসমীয়া প্ৰতিঘৰ মানুহত ঘটি থকা ৰিয়েলিটিবোৰ সঁচাকৈ ঘটি থকা ঘটনাবোৰ অথচ মুখামুখিকৈ ক'বলৈ সাহস নকৰা কথাবোৰ সাহসেৰে কোৱা দেখিব চিনেমাখনত গতিকে চাব মোক বেয়া পায় মোক ভাল পায় ৰাজনৈতিকভাৱে মোৰ কথাবোৰ আপোনাৰ আদৰ্শৰ লগত নিমিলিবও পাৰে কিন্তু মই ভাবোঁ যে মোক বেয়া পোৱা ভাল পোৱাৰ লগত চিনেমাখনক ভাল পোৱা বেয়া পোৱাৰ প্ৰসংগটো একেবাৰে নাহে গতিকে যদি মোৰ কথাবোৰ শুনি বেয়াও পায় যদি মোৰ কথাবোৰ আপোনাৰ আদৰ্শৰ পৰিপন্থী তথাপিতো চিনেমাখন চাব এইখন কৈছোৱেই ৰাজনৈতিক কথা নহয় এইটো আৰু সমান্তৰালভাৱে যিসকলে মোক ভাল পায় যিসকলে মোৰ কথাবোৰ শুনি ভাল পায় তেওঁলোকলৈও অনুৰোধ থাকিলে যে চিনেমাখন চালে অন্তত কেৱল অসমীয়া চিনেমাৰ ভাল হওক আৱেগৰ নামত চিনেমাখন চাব নালাগে সঁচা অৰ্থত এখন ভাল অসমীয়া ছবি চালোঁ বুলিও উপলব্ধি কৰিব আৰু আহি ওলাই অহাৰ পাছত সকলোৱে নিজৰ নিজৰ মতামতটো দিব কাৰণ টীমটোৱে এনে এটা সাহসী পদক্ষেপ গ্ৰহণ কৰিছে ইমান সাহস দেখুৱাইছে সেই সাহসক আমি ধন্যবাদ জনোৱাৰ প্ৰয়োজন আছে সেই সাহসক আমি ৱেলকাম কৰাৰ প্ৰয়োজন আছে গতিকে চিনেমাখন চাই যেতিয়া আপোনালোক ওলাই আহিব সকলোৱে সামাজিক মাধ্যমৰ জৰিয়তে হ'লেও চিনেমাখনৰ পৰা কি মেছেজ পালোঁ চিনেমাখনে আমাক কি শিকাই থৈ গ'ল এই কথাখিনি জনাব টীমটোৱে নিশ্চয় ভাল পাব আজিলৈ সিমানেই কিছুদিন ইনেক্টিভ আছিলোঁ আকৌ ইনেক্টিভ নাথাকোঁ অনাগত দিনত 9 ছেপ্টেম্বৰ হল ঘৰত আপোনাৰ ওচৰৰ চিনেমা হলটোত বুলু ফিল্ম চাব 9 ছেপ্টেম্বৰৰ পৰা দিব আৰু আমিও চাবলৈ যাম স্ক্ৰিনিংটো চালোঁ হিমাংশুদাই মাতিছিলে ফ্ৰীতে চালোঁ কিন্তু এইখন চিনেমা ফ্ৰীতে চোৱা চিনেমা নহয় পইচা দি চিনেমাখনৰ কষ্টটো সাৰ্থক হোৱাটো আমি বিচাৰোঁ সেইবাবে সকলোৱে চাবলৈ যাম আজিৰ কাৰণে শুভৰাত্ৰি